ฟอร์มดีแล้วก็เลยไปเลยโอ้ยเราก็ตัวกันสิ่งที่จะมีเจ้าก็ไม่เอาเวลาเขาไม่รู้เรื่องหรือว่ามันต้องระวังเราอามาบ้านก็ตานุกติขโมยซาลูรูปันตัวไว้เช่นก็ที่แกมีเหตุผลบ่หัวบ้าไม่พอข้าคนนกอามีอาเบดอนนิเบดอนพอยลูก็ที่แกเด็กชายทุกคนพอเอกูเบบอสตาตาลัวอามีเด็กข้าหน้าพัลลูก็ที่แกอามีอัปนัลก็เซนเนลล์ลูกแกเด็กชายทุกคนพอข้าคนนกอามีอาบ้านจะน้องจัตเต้เอขโมยซาตัวเอเนกเอขโมยซาฮิซาเบนราคีเอต้าবিজ্ঞান সম্মতভাৱে এটা অধ্যয়ন হওক আৰু এটা ইয়াৰ স্থায়ী সমাধান হওক এই আপোনালোকৰ চেনেলৰ জৰিয়তে আমি আশা কৰিছোঁ হয় এইটো আসলে পানীৰ যেটো সমস্যা প্ৰথমতে আমাৰ বিদ্যালয়খনত যিমান সমস্যা হৈছিল আমি যতপৰত চেষ্টা কৰিছিলোঁ যে ইয়াৰ পৰা পানীটো বাহিৰলৈ উলিয়াব পাৰি নেকি আমি এই ফিল্ডখন যেতিয়া পানীত ডুবি থাকে তেতিয়া আমি চাইছিলোঁ যে পানী ওলাই যাব পৰাকৈ আমি ওখ কৰি দিলোঁ আৰু এইটুকুৰা ইয়াৰ আগতে সোমাব নোৱাৰি ৰাস্তাটো আমি এইখন হেৰি কৰি থকা বন্ধাই দিলোঁ যাতে ল'ৰা ছোৱালী শিক্ষক শিক্ষয়িত্ৰীসকল ইয়ালৈ অহাত অসুবিধা নহয় কিন্তু এতিয়া ওখ কৰি গৈ থাকিলে পানীৰ লেভেল ওপৰলৈ গৈ আহি আছে আগতে ক্লাছৰুমত সোমোৱা নাছিলে আমি এইখিনি ওপৰলৈ মাটি ভৰাই ওখ কৰি দিয়াৰ কাৰণে পানীটো আৰু লেভেল ওপৰলৈ গুচি গ'লে এতিয়া ক্লাছৰুমত সোমালোঁ এতিয়া চাওক মই ইয়াতে আমি সৰুৰে পৰা দেখিলোঁ এই নাৰিকলগুৰি এই অঞ্চলটো আজিলৈকে পানীত বুৰ যোৱা নাই এতিয়া পকা ৰাস্তাটো গোটেই ৰাস্তাটো এতিয়া পানীত বুৰ গৈ আছে এইটো এটা নাভূত নাশ্ৰুত ঘটনা বুলি মই ভাবোঁ আৰু এই সমস্যাটো আচলতে অকল স্কুলখনৰ সমস্যা বুলিয়ে নাভাবোঁ ই এটা দেৰগাঁও সামগ্ৰিক সমস্যাত পৰিণত হ'বলৈ গৈ আছে পৰিণত হ'বলৈ গৈ আছে ন হৈয়ে আছে এই ৰাস্তাটো দেৰগাঁৱৰ ভিতৰত এনেকুৱা ওখ জেগা অথচ তাত সি এতিয়া বৰষুণৰ পানীত ৰাস্তাটো ডুবি আছে গতিকে ইয়াৰ কাৰণে চৰকাৰীভাৱে আৰু স্থানীয় কৰ্তৃপক্ষই যদি বিহিত ব্যৱস্থা নলয় তেতিয়াহ'লে অকল এই অনুষ্ঠানটোৱে নহয় দেৰগাঁৱৰ বহু অনুষ্ঠান আৰু আনকি মানুহৰ ঘৰ পৰ্যন্ত এতিয়া পানীত ডুব যাব দেৰগাঁও নগৰৰ সোমাৰত থকা এখন বিদ্যালয় এই বিদ্যালয়খনৰ কাষতে আছে চাৰ্কল অফিচ এই বিদ্যালয়ৰ কাৰণে কাষতে আছে দেৰগাঁও আৰক্ষী থানা ইয়াতে বহুতো ভদ্ৰলোকে বাস কৰিছে কিন্তু কথা হ'ল কি যে বাংলাদেশীয়ে মাটি দখল কৰিছে বুলি চৰকাৰে দুমদাম বজাই আছে যে মাটি উচ্ছেদ কৰিব লাগে কিন্তু এই যে ইতিহাসে গৰকা এটা দিন বন্ধ কৰি দিয়া হৈছে এই বন্ধ কৰি দিয়া চৰকাৰৰ আজি নিমাত ভদ্ৰলোকসকল নিমাত জেগা চাৰ্কুল অফিচাৰ নিমাত গোপাল দম্পতীখনো নিমাত বুলিয়েই ক'ব লাগিব কাৰণ মুখ ফালি কথা নকয় কাৰণ মুখ ফালি কথা ক'ব পৰা হ'ব লাগিব কাৰণ আমি ব্যক্তিগত স্বাৰ্থটো আদায় কৰি আজোৱা স্বাৰ্থৰ কাৰণে মাত মাতিব লাগিব যদি আজোৱা স্বাৰ্থৰ কাৰণে মাত নামাতে তেনেহ'লে ব্যক্তিগত স্বাৰ্থৰ কাৰণে আজোৱা সভাত আহি পেলাই ভাষণ দি লাভ নাই আৰু সেয়েহে আমি কৈছোঁ যে এই ছাত্ৰ ছাত্ৰীসকলক নিৰাপত্তা দিবৰ বাবে এই ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰিবৰ বাবে প্ৰশাসনে সুবিধা কৰি দিয়ক পৌৰসভাই সুবিধা কৰি দিয়ক চাৰ্কুল অফিচাৰে সুবিধা কৰি দিয়ক কাৰণ অনুসন্ধান চলক যে ইতিহাসে গৰকা ড্ৰেইনটো কেনেকৈ বন্ধ কৰি দিয়া হ'ল এইটো অনুসন্ধান ধৰক আজি দহটা বছৰ বিদ্যালয় কৰ্তৃপক্ষই প্ৰশাসনক জনোৱাৰ সত্ত্বেও প্ৰশাসনে কিয় অনুসন্ধান কৰিব পৰা নাই যে কেৰেণ্টটো ক'ত এই কেৰেণ্টটো উলিয়াই পেলাই অতি শীঘ্ৰে আপুনি অতি শীঘ্ৰে এই ব্যৱস্থাটো লওক নহ'লে আমি বহুদিন মুখ বন্ধ কৰি আছোঁ আমাক মুখ খুলিবলৈ বাধ্য নকৰাব।